নমস্কার, সকলকে স্বাগতম জানাইছো আমার আন এটা নতুন ভিডিওলৈ। আশা করো আপনার সকলো ভালে আছে। গাঁৱৰ নামঘৰত তিনিদিনীয়াকৈ কৈ ভাগৱত পাঠ অনুষ্ঠিত কৰিছে, সেয়েহে ঘৰ আহিলোঁ। এয়া গাঁৱৰ সকলোৱে মিলি একেলগে খোৱা ঠাইখিনি পৰিষ্কাৰ কৰি আছে যাতে ভকতক ইয়াতে শুশ্ৰূষা কৰিব পাৰে। তিনিদিনীয়াকৈ ভাগৱত পাঠ যিহেতু অনুষ্ঠিত কৰা হৈছে, দিনে নিশাই অখণ্ডভাৱে ভাগৱত পাঠ চলি থাকিব। তাৰ কাৰণে অতিথিও শুশ্ৰূষা কৰিব লাগিব, ভকতগণক শুশ্ৰূষা কৰিব লাগিব। সেইকাৰণে খোৱা বোৱাৰ ব্যৱস্থাখিনি ইয়াতেই কৰিছে। খৰি অলৰেডি কটা হৈ গ'ল, ইয়াতে টিংপাত দি পেলাই ধুনীয়াকৈ খোৱাৰ ব্যৱস্থা কৰিছে। আৰু নামঘৰ ভাগ ওচৰতেই আছে। আৰু একেলগে তেওঁলোকে গাঁৱৰ সকলোৱে মিলি পিঠাগুড়ি খুন্দিছে, পিঠা বনাব যাতে চাহৰ লগত ভকতসকলক আপ্যায়ন কৰিব পাৰে। কাম নকৰা মানুহ খাবলে আহিছে। কাৰ্টন আনি দিছো দছ টকা। আমাৰ ইয়াৰ ওচৰতে যে ওচৰত মানে তাতো পিঠা খুন্দি আছে, সেইটো আমি ফেচবুকৰ মাধ্যমে গম পাওঁ। কাষৰ ঘৰ আমাৰ খুৰাৰ নিজৰ, তাতো যে কাম কৰি আছে আমি ফেচবুকৰ মাধ্যমেহে গম পাওঁ, সেইটো ডাঙৰ কথা। সেইখন ঘৰ মানে পিঠা খুন্দিছো মাছৰ পাঁচ ছয় সাত, আমাৰ মানে এক নং পখিলা হৰিমন্দিৰত ভাগৱত পাতিছে, তাকে সকলোকে নিমন্ত্ৰণ কৰিছো, আহিব আশা কৰিলো। এ আমি তাৰ চাহ পিঠা খাওঁ, বেছি পলম নকৰোঁ, খুন্দা নহয় ঘৰত খোৱা। অ এ ঘৰত খোৱা দেই, পিঠা মানে নুঠিলে, মেচিনত খুন্দিছিলে নুঠিলে। এ মই দুটা খাওঁ বাৰু দেই, নামকেইটা নকলে বেছি নাই কমিলে আৰু ন, নাম কব নালাগে পৰিয়ালে গোটেই। এইফালে নামঘৰত সকলো গোপিনীয়ে লগ লাগি পকা মিঠৈ বনাই আছে, চাহৰ লগত পিঠা আৰু পকা মিঠৈ খুৱাব। সেইকাৰণে সকলোৱে মিলি ইয়াতে একেলগে পকা মিঠৈ বনাইছে। আৰু পুৰুষসকলে নামঘৰৰ বিভিন্ন কাম কাজ, চাফ চিকুণ কৰা কাম, ৰং দিয়া কাম, সকলোখিনি কাম তেওঁলোকে একেলগে কৰি আছে।